WhatsApp hack ৰ পৰা কেনেকৈ বাচিব কেনেকৈ গম পাব যে আপোনাৰ WhatsApp account hack হৈছে নে নাই কোড চেক কৰিব কেনেকৈ চেক কৰিব নমস্কাৰ মোৰ নাম ধিমান দাস আৰু আজি আমি এই বিষয়ে কথা পাতিবলৈ গৈ আছো WhatsApp এটা কেনেকৈ হেক হ'ব পাৰে মই এই বিষয়ে অলৰেডি ভিডিঅ' বনাই থৈ দিছো যদি আপোনালোকে চোৱা নাই তেতিয়াহলে ওপৰৰ আই বটনত গৈ ভিডিঅ'টো চাব পাৰে অথবা মই তলৰ ডেসক্রিপশন বক্সটো ভিডিঅ'টোৰ লিংক দি দিছো তাত ক্লিক কৰি আপোনালোকে এই ভিডিঅ'টো চাব পাৰে WhatsApp account এটা হেক হোৱাটো দুটা প্ৰচেছত চাব পাৰে প্ৰথম প্ৰচেছটো হ'ল যেতিয়া WhatsApp account এটা হেক হয় তেতিয়া আপোনাৰ নটিফিকেশ্যনত WhatsApp web is active বুলি অপচন এটা আহে মই এই অপচনটো স্ক্ৰীণত দেখুৱাই দিছোঁ কেনেকৈ আহিব পাৰে কিন্তু সকলো মোবাইলতে এই নটিফিকেশ্যনটো অহা দেখা নাযায় তেতিয়াহ'লে আপোনালোকে কেনেকৈ গম পাব যে WhatsAppটো হেক হৈছে নে নাই ইয়াৰ দ্বিতীয় প্ৰচেছ এটা আছে দ্বিতীয় প্ৰচেছটো হ'ল আপোনালোকে প্ৰথমতে WhatsAppটো খুলি ল'ব এই WhatsAppটো খোলাৰ লগে লগে ওপৰৰ চুকত তিনিটা ডট দেখা হ'ব তাত ক্লিক কৰিলে অকণমান তলতে WhatsApp web বুলি অপচন এটা দেখা হ'ব এই WhatsApp web অপচনটো যেতিয়া ক্লিক কৰিব তেতিয়া আপোনালোকৰ যদি মোবাইলত একো স্কেনাৰ টাইপৰ বস্তু অন নহয় মই স্ক্ৰীণত দেখুৱাই দিছোঁ তেতিয়াহ'লে গম পাব যে আপোনালোকৰ WhatsAppটো হেক হৈছে অৰ্থাৎ হেক হ'লে কেনেকৈ আহিব সেয়াও মই স্ক্ৰীণত দেখুৱাই দিছোঁ স্ক্ৰীণত চালে আপোনাৰ দেখা পাব যে তাত লিখা আছে লগ ইন ডিভাইচেছ আৰু লগ ইন ডিভাইচেছৰ তলতে লিখা আছে ক'ত ক'ত আপোনাৰ ডিভাইচটো অৰ্থাৎ আপোনাৰ WhatsApp একাউণ্টটো লগ ইন হৈ আছে এতিয়া এই ডিভাইচৰ তলতে আপুনি এটা অপশ্যন পাব য'ত লিখা আছে লগ আউট ফ্ৰম অল ডিভাইচেছ এই অপশ্যনটোত লগে লগে আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে কি হ'ব কি আপোনাৰ WhatsApp একাউণ্টটো আপোনাৰ মোবাইলৰ বাহিৰে য'ত য'ত লগ ইন হৈ আছিলে সেই সকলো জেগাৰ পৰা ই লগ আউট হৈ যাব আৰু আপুনি তেতিয়া WhatsApp একাউণ্ট হেকৰ পৰা বাচি যাব আৰু এই প্ৰচেছটো আপুনি এমাহ দুমাহৰ মূৰে মূৰে মাজে মাজে চেক কৰি থাকিব অৰ্থাৎ এমাহ দুমাহৰ মূৰে মূৰে আপুনি WhatsApp web অপশ্যনটোত গৈ মাজে মাজে চেক কৰি থাকিব যে WhatsAppটো ক'ৰবাত লগ ইন হৈ আছে নেকি যদি আছে লগে লগে লগ আউট ফ্ৰম অল ডিভাইচেছ অপশ্যনটো ক্লিক কৰি তাৰ পৰা লগ আউট হৈ যাব যদি এই ভিডিঅ'টোৱে আপোনাক সহায় কৰা বুলি ভাবে বা এই ভিডিঅ'টোৱে আনক সহায় কৰিব বুলি ভাবে তেতিয়াহ'লে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক ধন্যবাদ জয় অসম